নমস্কাৰ মই ৰাকেশ দাস আজি আলোচনা কৰিম জীৱনৰ প্ৰথম ভাষণ আপুনি কেনেকৈ প্ৰদান কৰিব অথবা আপুনি কেনেকৈ আৰম্ভণি কৰিব আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ মই ধৰি ল'লোঁ আপুনি কোনো কালতেই মঞ্চত কথা কৈ পোৱা নাই অথবা কোনোবা ৰাজহুৱা মিটিং অথবা পাব্লিক মিটিঙত আপুনি কেতিয়াও বক্তব্য দিয়া নাই হঠাৎ এনেকুৱা চিটুৱেশ্যন আহিল আপুনি আজি দুই এষাৰ বক্তব্য প্ৰদান কৰিব লাগে বা আপোনাৰ মনত দুই এটা প্ৰশ্ন আছে সেই প্ৰশ্নবোৰ আপুনি সভাত উপস্থাপন কৰিব আপুনি কেনেকৈ কৰিব বা মঞ্চত এনেকুৱা চিটুৱেশ্যনৰ মুখামুখি হ'ল মঞ্চত দুই এষাৰ আপোনাক অতিথি হিচাপে আমন্ত্ৰণ জনালে অথবা দুই এষাৰ কথা আপোনাৰ ক'বৰ কাৰণে মন গ'ল আপুনি এই ভাষণ বা এই বক্তব্য আপুনি কেনেকৈ আৰম্ভণি কৰিব আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম আজিৰ এই ভিডিঅ'টো বিশেষকৈ নতুন প্ৰজন্মৰ যিসকল উঠি অহা ল'ৰা ছোৱালী আছে অথবা যিসকল ব্যক্তিয়ে ভাষণ দিব একেবাৰে নাজানে আৰম্ভণি কেনেকৈ কৰিব সমাপ্তি কেনেকৈ কৰিব তেখেতসকলক সহায় কৰিবৰ কাৰণে আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ মই ধৰি ল'লোঁ যে আপুনি গাঁৱত বসবাস কৰে অথবা চহৰত বসবাস কৰে আৰু যিসকল ব্যক্তিয়ে গাঁৱত বসবাস কৰে তেখেতসকলৰ গাঁৱত বিভিন্ন ধৰণৰ পাব্লিক মিটিং ৰাজহুৱা মিটিং হৈয়ে থাকে বা চহৰত যদি আপুনি বসবাস কৰে মানে ৱাৰ্ডত ৱাৰ্ড সভা বিভিন্ন ধৰণৰ সভা সমিতি হৈয়ে থাকে গাঁওখনৰ সামাজিক কথা লৈ পেলাই সভা সমিতি হয় বা ডেভেলপমেণ্টৰ ওপৰত কথা বতৰা হয় বিভিন্ন ধৰণৰ আলোচনা বিলোচনা লৈ পেলাই কেতিয়াবা সামাজিক উন্নয়নৰ কাৰণেও সভা সমিতি হয় আৰু মই ধৰি ল'লোঁ যে আপোনাৰ গাঁৱত আজি এক ৰাজহুৱা মিটিং আছে আৰু আপুনি হঠাৎ তাতে উপস্থিত হ'ল এনেকুৱা চিটুৱেশ্যনৰ মুখামুখি হ'ল যে আপুনি দুই এষাৰ বক্তব্য প্ৰদান কৰিব লাগে বা আপুনি কিবা দিৱস আপোনাৰ উদযাপন কৰা হৈছে চে এক্সাম্পল স্বাধীনতা দিৱস গণৰাজ্য দিৱস শিল্পী দিৱস বিভিন্ন ধৰণৰ দিৱস আমাৰ উদযাপন কৰা হয় আৰু তেতিয়া আপুনি এনেকুৱা চিটুৱেশ্যনত আপুনি উপস্থিত হ'ল আপুনি ৰাইজে অনুৰোধ কৰিলে বা উদযাপন সমিতিয়ে অনুৰোধ কৰিলে যে আপুনি আজিৰ এই দিৱসত আপুনি বা সভাত আপুনি দুই এষাৰ বক্তব্য প্ৰদান কৰিব লাগে মই যদি আপোনালোকৰ এনেকুৱা চিটুৱেশ্যনৰ মুখামুখি হয় আৰু লগে লগে মই এটা অনুৰোধ কৰোঁ যে আপুনি ভয় নকৰিব আপুনি একেবাৰে ভয় নকৰিব আজিৰ এই ভিডিঅ'টোৱে আপোনাক অলপ পৰিমাণে হ'লেও সহায় কৰিব মই ভাবোঁ সম্পূৰ্ণৰূপে যদি ভিডিঅ'টো আপুনি চাই তেতিয়াহ'লে আপোনাক ক'ৰবাত ভাষণ দিবলৈ দিবৰ কাৰণে এই ভিডিঅ'টোৱে সহায় কৰিব কেতিয়াবা ভৱিষ্যত যদি আপোনাৰ এনেকুৱা চিটুৱেশ্যনৰ মুখামুখি হয় প্ৰথমে সেই সভাখনৰ আপুনি গোটেই পৰিৱেশ প্ৰথমে পৰ্যবেক্ষণ কৰি ল'ব চে' এক্সাম্পল যদি স্বাধীনতা দিৱস উদযাপন যদি কৰে উদযাপন সমিতি থাকিব বা ৰঙালী বিহু উদযাপন যদি কৰে তেতিয়াহ'লে উদযাপন সমিতি থাকিব প্ৰথমে বেনাৰখন পৰি ল'ব বা আপুনি যদি শিল্পী দিৱস উদযাপন কৰে উদযাপন সমিতিৰ যিকোনো উদযাপন সমিতিৰ এখন সমিতি থাকে উদযাপন সমিতি থাকে আৰু সেই চিটুৱেশ্যনত যদি মুখামুখি হয় প্ৰথমে বেনাৰখন পঢ়ি ল'ব আপুনি বেনাৰখন যদি পঢ়ি লয় তেতিয়াহ'লে প্ৰথমে আৰম্ভণিখিনি এনেকৈ কৰিব যে উদযাপন সমিতিৰ সন্মানীয় সভাপতি মহোদয় সন্মানীয় সাধাৰণ সম্পাদক মহোদয় আৰু সন্মানীয় সতীৰ্থ সদস্যবৃন্দ উদযাপন সমিতিৰ সদস্যবৃন্দ কথাখিনি এনেকৈ কৈ আৰু সন্মুখত থকা মোৰ অতিকৈ শ্ৰদ্ধাৰ ৰাইজ আপুনি প্ৰথমবাৰটো ছিম্পুলকৈ কথাখিনি ক'লে হ'ল আৰু যদি আপুনি পাব্লিক মিটিঙত এটেণ্ড কৰে এটা কথা মনত ৰাখিব যে প্ৰতিটো মিটিঙৰ মানে এজন সভাপতি থাকে আৰু যি সভাপতিয়ে যিগৰাকী সভাপতিয়ে সভাখন পৰিচালনা কৰে তো আজিৰ এই সভাৰ সন্মানীয় সভাপতি মহোদয় আৰু মঞ্চত যোন যোন বহি থাকিব যিসকল ব্যক্তিয়ে মঞ্চত বহি থাকিব তেখেতসকলৰ সন্মানীয় বিশিষ্ট অতিথিবৃন্দ আৰু সন্মানীয় যুৱক যুৱতীসকল বা সন্মানীয় পৰম শ্ৰদ্ধাৰ ৰাইজ আপুনি এনেকৈয়ে কথাখিনি ক'ব লাগে আপুনি বেছি টান শব্দ ব্যৱহাৰ নকৰিব আৰু আপুনি যদি একোৱেই নাজানে যে আপুনি মঞ্চত কোন কোন ব্যক্তি বহি আছে যদি ডেজিগনেশ্যন নাজানে তেতিয়াহ'লে ছিম্পুলকৈ ক'ব যে আজিৰ এই সভাৰ সভাপতি মহোদয় মঞ্চত আসন গ্ৰহণ কৰা অতিকৈ শ্ৰদ্ধাৰ জ্যেষ্ঠ ব্যক্তিসকল বা সন্মানীয় ব্যক্তিসকল আৰু উপস্থিত ৰাইজ বা উপস্থিত সদন বুলি ক'লেও হ'ল আপুনি যদি একোৱেই নাজানে তেতিয়াহ'লে সন্মানীয় আজিৰ এই সভাৰ সভাপতি মহোদয় আৰু উপস্থিত সদন এইখিনি কৈয়ো আপোনাৰ যিখিনি ক'বলগীয়া কথা আছে এই কথাখিনি আপুনি প্ৰকাশ কৰিব পাৰে আৰু আপুনি প্ৰথমবাৰ লাহে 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 কথাখিনি ক'ব আৰু খুব চমুকৈ ক'বলৈ চেষ্টা কৰিব আপুনি যদি খুব দীঘলীয়া ভাষণ দিব বিচাৰে প্ৰথমবাৰ আপোনাৰ ভুল হ'ব ক'ৰবাত খেলি মেলি হ'ব আৰু এই ভুলবোৰ আপুনি নকৰিব আপুনি একেবাৰে নাৰ্ভাছ নহ'ব মনটোক স্থিৰ কৰি ল'ব আৰু ভয়টো প্ৰথমে ভাঙিব আৰু নিজৰ মনত এটা কনফিডেঞ্চ ৰাখিব যে মই ভাষণ দিব পাৰিম মই সকলোৱে ভাষণ দিব পাৰে মই চেষ্টা কৰিম আৰু আপুনি যদি ক কথাবোৰ এনেকৈ ভাবি লয় মই আশা কৰোঁ যে এবাৰ দুবাৰ আপুনি মঞ্চত এনেকৈ কম চমুকে যদি ভাষণ এবাৰ দুবাৰ দিয়ে থাৰ্ড টাইম আপুনি খুব সুন্দৰকৈ ভাষণ দিব পাৰিব আৰু সন্মুখত বহি থকা ৰাইজে অনুভৱ কৰিব যে এইগৰাকী ব্যক্তিয়ে খুব সুন্দৰ ভাষণ দিছে এনেকৈ ধৰণৰ যদি আপুনি কথাখিনি এনেকৈ ভাবে প্ৰথম হ'ল মনত কনফিডেঞ্চ ৰাখিব এটা ৰিচাৰ্চৰ মতে ভাষণ ডিপেণ্ড কৰে ফিফটি ফাইভ পাৰ্চেণ্ট বডি লেংগুৱেজৰ ওপৰত যি আপোনাৰ শাৰীৰিক ভংগীমা আৰু থাৰ্টি এইট পাৰ্চেণ্ট ডিপেণ্ড কৰে ভাষণ যি আপুনি কথা কোৱাৰ সুৰ আপুনি যি কথা কোৱাৰ টিউন থাকে সেই কথা কোৱাৰ সুৰৰ ওপৰত ডিপেণ্ড কৰিব আৰু ছেভেন পাৰ্চেণ্ট ডিপেণ্ড কৰে ভাষণ যে আপুনি যিবোৰ শব্দ ব্যৱহাৰ কৰিব এই তিনিওটা বিষয়ৰ ওপৰত ভাষণ ডিপেণ্ড কৰে তো প্ৰথমবাৰ যেতিয়া আপুনি মঞ্চত ভাষণ দিব ইমান টান শব্দও প্ৰকাশ কৰিব নোৱাৰিব একদম চিম্পুলকৈ ক'ব চেষ্টা কৰিব আৰু কথাখিনি খুব শুৱলাকৈ ক'ব খুব লাহে লাহে ক'ব যাতে ৰাইজে বুজি পায় আৰু মানে বেছি এনেও এটা কথা আছে বেছি দীঘলীয়া মানে ভাষণ দিলে ৰাইজে বেয়া পায় দীঘলীয়া ভাষণ দিয়াৰ পিছত মানুহ ব'ৰ পায় এনেও মানে মনে মনে বেয়া পাই থাকে সেইকাৰণে চিম্পুলকৈ কম কথাত আপোনাৰ যিখিনি মনৰ কথা ক'বলগীয়া আছে এই কথাখিনি প্ৰকাশ কৰিব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনাক অলপ পৰিমাণে হ'লেও সহায় কৰিব ধন্যবাদ